এই মুহূর্তৰ আন এটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো কিন্তু যি সময়ত কোভিডৰ তৃতীয় ঢৌক লৈ আশংকা প্ৰকাশ কৰা হৈছে তেনে সময়তে দেখিবলৈ পোৱা গৈছে মিজোৰামত উদ্বেগজনকভাৱে বৃদ্ধি হৈছে কোভিডত আক্ৰান্তৰ সংখ্যা আৰু যাৰ বাবে মিজোৰাম চৰকাৰে উদ্বেগ প্ৰকাশ কৰিছে এজনৰ পিছত সিজনকৈ লোক মিজোৰামত কোভিডত আক্ৰান্ত হৈছে জানিব পৰা মতে বিগত 24 ঘণ্টাত 14 অধিক লোকৰ দেহত ধৰা পৰিছে কোভিড 19 পজিটিভ এই মুহূৰ্তত খবৰ জনাই আছো কিন্তু মিজোৰামত উদ্বেগজনকভাৱে আক্ৰান্ত সংখ্যা বৃদ্ধি হৈছে উদ্বেগজনক হয়ে পড়ছে মিজোরামত কোভিড পরিস্থিতি বিগত 24 ঘণ্টাত 1478 জনের দেহ ধরা পড়ছে কোভিড 19 পজিটিভ সোমবারে দুজন রোগীর মৃত্যু হওয়ার খবর লাভ করা হয়েছে রাজ্যত বর্তমান অর্থাৎ মিজোরামত বর্তমান 16556 জন সক্রিয় রোগী পজিটিভিটির হার 17.96% পুনের মিজোরামত কোভিডে গা করে উঠা পরিলক্ষিত হয়েছে রাজধানী আইজলত সর্বাধিক আক্রান্ত আইজলত সক্রিয় আক্রান্ত সংখ্যা হয়েছে 11348 জনকৈ লোক মিজোরামের কোভিড সংক্রমণ বৃদ্ধি পথ চিন্তিত হয়ে পড়ছে সুবুরিয়া রাজ্য সমূহ আর কোভিডর দ্বিতীয় ঢৌ যেহেতু কিছু হাম কাটিছে ইয়ার পিছতে তৃতীয় ঢৌর আশঙ্কা প্রকাশ করা হয়েছে বিশ্ব স্বাস্থ্য সংস্থা ইতিমধ্যে জানাইছিল ভারত এক সতর্কবাণী প্রেরণ করেছিল বিশ্ব স্বাস্থ্য সংস্থায় কিন্তু ভারতত কোভিডর তৃতীয় ঢৌ আরম্ভ হওয়ার পূর্ণ সম্ভাবনা আছে আর ইয়ার পিছতে দেখিলে পাওয়া গেছে মিজোরামত উদ্বেগজনকভাবে হঠাৎ কোভিডর আক্রান্তর সংখ্যা বৃদ্ধি হয়েছে আর যার বাবে ইতিমধ্যে সুবুরিয়া রাজ্যসমূহে উদ্বেগ প্রকাশ করেছে মিজোরাম সরকারে উদ্বেগ প্রকাশ করেছে ইতিমধ্যে আইজলত আক্রান্তর সংখ্যা সর্বাধিক বলে জানিয়ে পড়া গেছে বিগত 24 ঘণ্টাত 14 অধিক লোকৰ দেহত ধৰা পৰিছে কোভিড 19 পজিটিভ হঠাৎ উদ্বেগজনকভাৱে বৃদ্ধি হৈছে আক্ৰান্তৰ সংখ্যা যিটো মিজোৰামতো কোভিডৰ দ্বিতীয়টো হৈ ভয়ংকৰ ৰূপ ধাৰণ কৰিছিল সমগ্ৰ দেশৰ লগতেই প্ৰায় দেশৰ প্ৰায় 20 অধিক ৰাজ্য দেখিবলৈ পোৱা গৈছিল এক ভয়ংকৰ ৰূপ ধাৰণ কৰিছিল কোভিড 19ৰ দ্বিতীয়টো ঢৌৱে আৰু তাৰ মাজতে যিহেতু দ্বিতীয়টো ঢৌ কিছু হাম কাটিছে আনলকৰ পিনে গতি কৰিছে সমগ্ৰ দেশ আৰু দিল্লীত যিহেতু সৰ্বাধিক আক্ৰান্ত সংখ্যা আছিল দিল্লী ইতিমধ্যে দিল্লীত কোভিডৰ নীতি নিয়মত যথেষ্ট শিথিলতা প্ৰদান কৰা হৈছে আৰু ইয়াৰ পিছতে বিদ্যালয়সমূহ খোলাৰ কথা ইতিমধ্যে ঘোষণা কৰা হৈছে আৰু তাৰ পিছত দেখিবলৈ পোৱা গৈছে কোভিড 19ৰ তৃতীয় ঢৌৰ আশংকা প্ৰকাশ কৰি থকাৰ সময়তে মিজোৰামত হঠাৎ উদ্বেগজনকভাৱে আক্ৰান্ত সংখ্যা বৃদ্ধি হৈছে আৰু 11348 জন কৈ লোক আইজলত সক্ৰিয় অৱস্থাত আছে কোভিড মিজোৰামৰ কোভিড সংক্ৰমণ বৃদ্ধি পোৱাত ইতিমধ্যে চুবুৰীয়া ৰাজ্যসমূহ চিন্তিত হৈ পৰিছে মিজোৰাম চৰকাৰ চিন্তিত হৈ পৰিছে কিন্তু হঠাৎ আক্ৰান্ত সংখ্যা মিজোৰামত বৃদ্ধি হোৱা পৰিলক্ষিত হৈছে আর 24 ঘন্টা দুজনকৈ লোকৰ মৃত্যু হৈছে কোভিডৰ আক্ৰান্ত হৈ আৰু ইয়াৰ বিপৰীতে 24 ঘণ্টাত 1478 জনৰ দেহত ধৰা পৰিছে কোভিড 19 পজিটিভ এই মুহূৰ্তত এক উদ্বেগজনক খবৰ জনাই আছো কিয়নো কোভিডৰ দ্বিতীয় ঢৌ কিছু পৰিমাণে হ্ৰাস হোৱাৰ পাছতে দেখিবলৈ পোৱা গৈছে মিজোৰামত পুনৰ গা কৰি উঠিছে কোভিড 19 ইজনৰ পিছত সিজনকৈ লোক আক্ৰান্ত হৈছে ঘণ্টাই ঘণ্টাই আক্ৰান্ত সংখ্যা বৃদ্ধি হোৱা পৰিলক্ষিত হৈছে 24 ঘণ্টাত 1478 জনৰ দেহত ধৰা পৰিছে কোভিড 19 পজিটিভ আৰু মিজোৰামতো যিহেতু কোভিডৰ নীতি নিয়মত কিছু শিথিলতা প্ৰদান কৰা হৈছিল ইয়াৰ পিছতে দেখিবলৈ পোৱা গৈছে আক্ৰান্ত সংখ্যা উদ্বেগজনকভাৱে বৃদ্ধি হৈছে অসমতো যিহেতু কোভিডে ভয়ংকৰ ৰূপ ধাৰণ কৰিছিল তাৰ পাছত কোভিডৰ যি নীতি নিয়ম আক্রান্ত সংখ্যা হ্রাস পাওয়ার পাশতেই সরকারে নতুন এসপি কোভিডের নীতি নিয়ম সমূহত যথেষ্ট শিথিলতা প্রদান করেছে সামান্য পরিমাণেহে কোভিডের কিছু নীতি নিয়ম রাজ্যত বহাল আছে ইয়ার পিছত দেখিলে পাওয়া গেছে মিজোরামতে যেহেতু সরকার কঠোর হয়ে পড়ছিল পরবর্তী সময়ত নীতি নিয়মত শিথিলতা প্রদান করা হয়েছিল মিজোরামত কিন্তু তারপর দেখিলে পাওয়া গেছে আক্রান্ত সংখ্যা হঠাৎ উদ্বেগজনকভাবে বৃদ্ধি হয়েছে যাক লো সুবুরিয়া রাজ্যসমূহ চিন্তিত হয়ে পড়ছে মিজোরাম সরকার চিন্তিত হয়ে পড়ছে